নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ ফাইভৰ লেচন নম্বৰ তেৰ হয় ওজাপালি ওজাপালিৰ পাতৃৰ প্ৰাবিত্তিক যিখিনি প্ৰশ্ন উত্তৰ আছে প্ৰশ্ন উত্তৰসমূহ আজি তোমালোকৰ বাবে লৈ আহিছোঁ বলাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল এক নম্বৰ দিয়া আছে উত্তৰ দিয়া ক ওজাপালি কি উত্তৰ লিখিবা ওজাপালি হৈছে এবিধ লোকনাট্য অনুষ্ঠান আকৌ এবাৰ কৈ দিছোঁ ওজাপালি হৈছে এবিধ লোক নাট্য অনুষ্ঠান খ নম্বৰ প্ৰশ্ন হৈছে ওজাপালিৰ মুখ্য পালিজন পালিজনক কি বোলা হয় উত্তৰ দেখিবা ওজাপালিৰ মুখ্য পালিজনক ডাইনাপালি বোলা হয় আকৌবাৰ কৈছোঁ ওজাপালিৰ মুখ্য পালিজনক ডাইনাপালি বোলা হয় গ নম্বৰ প্ৰশ্নটো হৈছে ওজাৰ লগত কোন কোন থাকে উত্তৰ লিখিবা ওজাৰ লগত পাঁচ ছয়জনমান পালি থাকে তাৰপিছত হৈছে ঘ নম্বৰ প্ৰশ্নটো ওজাপালিৰ প্ৰকাৰবোৰ কি কি উত্তৰ লিখিবা ওজাপালিৰ প্ৰকাৰবোৰ হৈছে শুকনান্নী বা শুকনাৰায়ণী গোৱা ওজা পালি ব্যাসৰ গোৱা ওজা পালি তাৰপিছত লিখিবা ভাৱৰীয়া গোৱা ওজাপালি বৈষ্ণৱী ওজা টুকুৰীয়া ওজা আপি আদি আকৌ এবাৰ কৈ দিছোঁ ওজাপালিৰ প্ৰকাৰবোৰ হ'ল শুকনানি বা শুকনাৰায়ণী গোৱা ওজা গোৱা ওজাপালি ভাৱৰীয়া গোৱা ওজাপালি বৈষ্ণৱী ওজা টুকুৰীয়া ওজা আপি ওজা এতিয়া ছাত্ৰ ছাত্ৰীসকল নম্বৰ প্ৰশ্ন দিছে তোমালোকক ওজাপালি ক'ত ক'ত পৰিৱেশন কৰা দেখা যায় উত্তৰ লিখিবা ওজাপালি অসমৰ সত্ৰসমূহত পৰিৱেশন কৰা দেখা যায় দুই নম্বৰ প্ৰশ্নটো হৈছে চমু উত্তৰ দিয়া ক দিছে ওজাপালিয়ে পৰিধান কৰা সাজ পাৰ কেনেকুৱা উত্তৰ লিখিবা ওজাপালিৰ সকলো সদস্যই চুৰিয়া চোলা পিন্ধে আৰু ডিঙিত চেলেং লয় কেৱল উজাই মূৰত পাগুৰি মাৰে পালিসমূহে যিজন পালিসকলে কি কৰে সোঁহাতৰ একোযোৰ খুটিতাল মেৰিয়াই লয় আকৌ এবাৰ কৈ দিছোঁ উত্তৰটো ওজাপালিৰ সকলো সদস্যই চুৰিয়া চোলা পিন্ধে আৰু ডিঙিত চেলেং লয় কেৱল ওজাই মূৰত পাগুৰি মাৰে পালিসকলে সোঁহাটত একোযোৰকৈ কি কয় খুটিতাল মেৰিয়াই লয় এনেদৰে উত্তৰটো লিখিবা ছ নম্বৰ প্ৰশ্ন হৈছে ওজাপালিত উজাই গোৱা গীতসমূহৰ কাহিনীভাগ ক'ৰ ক'ৰ পৰা লোৱা লোৱা হয় উত্তৰটো লিখিবা ওজাপালিত উজাই গোৱা গীতসমূহৰ কাহিনীভাগ পৌৰাণিক আৰু লৌকিক আখ্যান আৰু উপাখ্যানৰ পৰা লোৱা হয় আকৌ এবাৰ কৈছোঁ ওজাপালিত উজাই গোৱা গীতসমূহৰ কাহিনীভাগ পৌৰাণিক আৰু লৌকিক আখ্যান আৰু উপাখ্যানৰ পৰা লোৱা হয় গ নম্বৰ প্ৰশ্ন উঠিছে ডাইনাপালিজনৰ প্ৰধান কাম কি কি উত্তৰ লিখিবা ডাইনাপালিজনৰ প্ৰধান কাম এতিয়া ডাইনাপালিজনৰ পৰিচালনাৰ সৈতে গীত গোৱাৰ উপৰিও ডাইনাপালিজনে পালিসকলৰ সৈতে কি কৰে গীত গোৱাৰ উপৰিও তেওঁ ধেমেলীয়া কথাৰ অৱতাৰণা কৰি হাস্যৰসৰ সৃষ্টি কৰে হাস্যৰসৰ সৃষ্টি কৰে পোনে ডাইনাপালিজনে পালিসকলৰ সৈতে গীত গোৱাৰ উপৰিও তেওঁ ধেমেলীয়া কথাৰ অৱতাৰণা কৰি হাস্যৰসৰ সৃষ্টি কৰে তাৰোপৰি তেওঁ ওজাৰ সৈতে কথোপকথনত ভাগ লয় আৰু জটিল কথাবোৰ ঘৰুৱাভাৱে দৰ্শকৰ আগত দাঙি ধৰে এতিয়া উত্তৰটো ভালদৰে লিখিবা এনেদৰে ডাইনা পালিজনে পৰি পালিসকলৰ সৈতে গীত গোৱাৰ উপৰিও তেওঁ ধেমেলীয়া কথাৰ অৱতাৰণা কৰি হাস্যৰ সৰ সৃষ্টি কৰে তাৰোপৰি তেওঁ ওজাৰ সৈতে কথোপকথনত ভাগ লয় আৰু জটিল কথাবোৰ ঘৰুৱাভাৱে দৰ্শকৰ আগত দাঙি ধৰে ঘ নম্বৰ প্ৰশ্ন হৈছে অনুষ্ঠান পৰিৱেশন কৰোঁতে কোনে কি দায়িত্ব পালন কৰে উত্তৰটো লিখিবা অনুষ্ঠানত উজাই মূল কাহিনীভাগ নৃত্য গীত আৰু অভিনয়ৰ জৰিয়তে বৰ্ণনা কৰে পালিসকলে খুটি তাল বজাই সেই দিহা দোহাৰে আৰু ভৰিৰে তাল ৰাখি থাকে গীতৰ লগে লগে ওজাই বিভিন্ন অংকী ভংগীৰে নাচে আৰু ডাইনা পালিয়ে পালিসকলৰ লগত গীত গোৱাৰ উপৰিও ধেমেলীয়া কথাৰ অৱতাৰণা কৰি হাস্যৰসৰ সৃষ্টি কৰে সময়ে সময়ে তেওঁ ওজাৰ সৈতে কথোপকথনত ভাগ লয় আৰু আখ্যানৰ জড়িত জটিল কথাবোৰ কি হৈছে ঘৰুৱাভাৱে দৰ্শকৰ আগত দাঙি ধৰে এনেদৰে উত্তৰটো লিখিবা পুনৰবাৰ উত্তৰটো কৈ দিছোঁ অনুষ্ঠানত উজাই মূল কাহিনীভাগ নৃত্য গীত আৰু অভিনয়ৰ জৰিয়তে বৰ্ণনা কৰে পালিসকলে খুটি তাল বজাই সেই দিশা দুশাৰে আৰু ভৰিৰে তাল ৰাখি থাকে গীতৰ লগে লগে ওজাই বিভিন্ন অংগী ভংগীৰে নাচে আৰু ডাইনা পালিয়ে পালিসকলৰ লগত গীত গোৱাৰ উপৰি ধেমেলীয়া কথাৰ অৱতাৰণা কৰি হাস্যৰ ৰসৰ সৃষ্টি কৰে সময়ে সময়ে তেওঁ ওজাৰ সৈতে কথোপকথনত ভাগ লয় আৰু আখ্যানৰ জটিল কথাবোৰ ঘৰুৱাভাৱে দৰ্শকৰ আগত দাঙি ধৰে এতিয়া ন নম্বৰ প্ৰশ্নটো তোমালোকক দিছে মহাপুৰুষ শংকৰদেৱে কিশৰ কাৰণে ওজাপালিৰ সহায় লৈছিল গতিকে উত্তৰটো লিখিবা মহাপুৰুষ শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ বাবে ওজাপালিৰ সহায় লৈছিল আকৌ এটা কৈছোঁ মহাপুৰুষ শংকৰদেৱে নৱ বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ বাবে ওজা বালিৰ সহায় লৈছিল তিনি নম্বৰ তোমালোকক দিছে শব্দৰ লগত অৰ্থ মিলাওঁ আহা মানে সুন্দৰ দোলাই লৰাই কৈছে সৌষ্ঠৱ আৰু তাৰপিছত হৈছে আকৃষ্ট আকৃষ্ট শব্দটোৰ অৰ্থ লিখিবা আকৰ্ষিত আকৰ্ষিত শব্দটোৰ অর্থ হচ্ছে আকৃষ্ট বা বোধক্রম্য পৰা ধন্যবাদ ছাত্র ছাত্রী অল আজি এই কেটাই আসিল ওজা পালের পাতৃ পাতবিত্রিক যদি ভিডিওটি ভাল লাগিলে লাইক কৰিবলৈ করবেন আৰু চেনেলটো যদি প্ৰথমবাৰ আসা তাহলে চ্যানেল সাবস্ক্রাইব কৰি দেবা থ্যাংক ইউ সো মাচ